নমস্কাৰ মই বাবুল ৰাভা পুনৰ স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ আজি মেঘালয়ত আহিলোঁ আপোনালোকক ৱাটাৰ ফ্ল' দেখুৱাবলৈ আৰু নিশ্চয় আপোনালোকে ভাল পাব আৰু শেষলৈকে চাই থাকক ভিডিঅ'টো আৰু যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰক কাষত থকা বেলটো দবাবলৈ একেবাৰে নাপাহৰিব আহক তেতিয়াহ'লে আমি সম্পূৰ্ণ ভিডিঅ' দেখাবলৈ আপোনালোকক দেখাবলৈ আৰম্ভ কৰোঁ আৰু খুব ঠাণ্ডা আৰু মানে